দ্রৌপদী কবি দুঃখপ্রভা কলিতা। পৃথিবীয়ে জানে মই রাজকন্যা রাজরানী গৌরবিনী কৃষ্ণা চাইত্যহীন। কোনেও না জানে হায় মই এক নারী অভাগিনী। মই অতি সাধারণ নিয়তির কিরণক সমাজৰ নিয়মৰ ডাকি। কুৰু কুলবধূ যত কুন্তী মাদ্ৰী অম্বালিকা অম্বিকাৰ দল। মই তাত এটি মাথো ক্ষুদ্ৰ সংযোজন। যৌৱনৰ প্ৰথম পুৱাত উৎপলৰ বৰণ মালাত যাৰ বাবে গাঁঠিছিলো হৃদয়ৰ সঞ্চিত আবেগ। স্বামী গৃহ প্ৰৱেশৰ পৰম ক্ষণত সেই প্ৰিয় ফাল্গুনীৰ ভীৰুতা ক্লীবতা দেখি ঘৃণা আৰু বিস্ময়ত আবেগ বিহ্বলা নৱবধূ থৰে থৰে কঁপিছিলো মাথো। পাণ্ডুপুত্ৰে মাতৃবাক্য কৰিলে পালন। জড় পদাৰ্থৰ দৰে কৰি ব্যৱহাৰ সমানে ভগাই ল'লে মোৰ স্বামিত্বৰ অধিকাৰ। কোনেও নাচালে ভাবি মোৰো যে থাকিব পাৰে এখনি হৃদয় এটি মন। এয়া মাথো আৰম্ভণ। ধৰ্মপুত্ৰ ধৰ্ম যুধিষ্ঠিৰে যিদিনা ৰাখিলে মোক পণ ৰাজনীতি কলুষিত ঘৃণিত পাখাৰ, সেইদিনা মিলি গ'ল মাটিৰ লগত মোৰ নাৰীত্বৰ সতীত্বৰ যত অহংকাৰ। সেইদিনা ভালদৰে বুজি পালো মই দাস দাসী ধন ৰত্ন ৰাজ্য আৰু ঐশ্বৰ্যৰ দৰে মই মাথো অতিৰিক্ত এপদ সম্পদ। মদমত্ত জুৱাৰী স্বামী হায় মই যেন কেৱল হৰিণ। তথাপিতো ভাগ্যক ধিয়াই সুখে দুখে বনে ৰণে বিপদে সম্পদে সংগ দিলো সেৱা দিলো দিলো বিশ্বস্ততা। 5 পাণ্ডৱক দিলো 5টি সন্তান। সিহঁতক দেও মোৰ আৰু একো নাই। পাণ্ডৱৰ আছে অহংকাৰ জন্মৰ গৌৰৱ আছে আৰু আছে সৰ্বাংগত উজ্জ্বল ভূষণ মৰ্যাদা। সিহঁতেতো নিবিচাৰে নাৰীৰ হৃদয়। দ্ৰৌপদী সুভদ্ৰা আৰু চিত্ৰাংগত উলুপিৰ পেলক ভৰি অৰ্জুনৰ জন্ম অধিকাৰ। সেই সূৰ্যনন্দন স্বয়ম্বৰ সভাত যিদিনা সভাহত পৰিজন সকলোৱে মিলি উপহাস কৰিছিলো নিঃসম্ব সুতপুত্ৰ বুলি। প্ৰত্যাখ্যান কৰিছিলো অকপট হৃদয়ৰ প্ৰেমৰ অঞ্জলি। সেইদিনা হ'ল মোৰ বিচাৰৰ ভুল। ভুলৰ ফুলেৰে বিন্ধা আজীৱন হে মোৰ ৰক্তাক্ত হৃদয়। আজি আৰু ভয় মোৰ নাই পাপলৈ। জন্ম মোৰ অসাৰ্থক সমস্ত জীৱন মোৰ অনন্ত নৰক। নালাগে অক্ষয় স্বৰ্গ মৃত্যুৰ পিছত। মুক্ত কণ্ঠে কওঁ আজি মই তুলনা কেৱল যাৰ দুপৰৰ উজ্জ্বল সূৰ্যত। সঁচা কথা মুগ্ধময় সিজনৰ অপূৰ্ব সূৰ্য। ভয় নাই দাতা কৰ্ণ নোখোজো তোমাক প্ৰতিদান। মহাকাব্য ৰচয়িতা সত্যৱতী সুতে অখুচি কামনা বুলি ভুল ব্যাখ্যা কৰক যিমান তুমি তাত নাপাতিবা কাণ। নাৰী যাৰ সংগী নিৰন্তৰ সেই ক্ষত্ৰিয়ই নুবুজিলে ছটাধাৰী জ্ঞান তপস্যী কি বুজিব নাৰীৰ অন্তৰ। সুতপুত্ৰ তোমাৰ কাষত মই ৰাখি গলো প্ৰেমাঞ্জলি মুগ্ধ হৃদয়ৰ। ধন্যবাদ।